নমস্কাৰ মই অন্যটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ বাবে এটা পৰ্ক ডাই ফ্ৰাই ৰেচিপি লৈ আহিছোঁ আহকচোন এটা ভিডিওটো আৰম্ভ কৰোঁ এই ৰেচিপিটো আপোনালোকে একেবাৰে সহজ পদ্ধতিৰে মাত্ৰ তিনিবিধ বস্তু ব্যৱহাৰ কৰিয়ে বনাব পাৰিব আৰু এয়া প্ৰথমে মই গাহৰি মাংসখিনি ভালদৰে বইল কৰি ল'লোঁ আৰু আজি ৰেচিপিটোৰ এইকেইটাই হৈছে তিনিটা মেইন ইনগ্ৰিডিয়েণ্ট বিলাহী পিঁয়াজ আৰু নহৰু মই ইয়াত কোনো ধৰণৰ অকণমানো মছলা ব্যৱহাৰ নকৰোঁ আহকচোন এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ এতিয়া মই গেছত এখন কেৰাহী উঠাই দিছোঁ আৰু কেৰাহীখন গৰম হোৱাৰ পাছত তাত মই অলপমান তেল ঢালি লৈছোঁ আৰু তেলখিনি ভালদৰে গৰম হোৱাৰ পাছত মই যিখিনি পিঁয়াজ কাটি থৈছিলোঁ সেই পিঁয়াজখিনি তেলত দি দিছোঁ আৰু এতিয়া পিঁয়াজখিনি ভালদৰে ৰঙচুৱা বৰণ ধৰালৈকে মই ভাজি ল'ম আৰু যিসকল লোকে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লগতে লাইক কৰিব আৰু এতিয়া মই ইয়াত সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ আৰু পুনৰ এই পিঁয়াজখিনি অলপ ভাজি লৈছোঁ আৰু এতিয়া মই ইয়াত খুন্দি থোৱা নহৰু গুড়িখিনিও দি দিছোঁ আৰু এই সকলোখিনি মই পুনৰ ভালদৰে আকৌ এক মিনিটমান সময় ভাজি ল'ম আৰু এতিয়া মই ইয়াত ঘৰৰে অকণমান ভোট জলকীয়া কাটি দি দিছোঁ আপোনালোকে জ্বলাটো নিজৰ জোখমতে কম বেছি কৰিব পাৰে আৰু এতিয়া মই কাটি থোৱা বিলাহীখিনি কেৰাহীত দি লৈছোঁ আৰু এই সকলোখিনি ভালদৰে মই এতিয়া আকৌ পুনৰ অলপ সময়ৰ কাৰণে ভাজি ল'ম আৰু এতিয়া প্ৰায় এক ডেৰ মিনিট সময়ৰ পাছত মই ইয়াত হালধি গুড়ি দিছোঁ আৰু এতিয়া এই সকলোখিনি পুনৰবাৰ মই ভালদৰে মিক্স কৰি অলপ সময়ৰ কাৰণে ভাজি ল'ম আৰু এতিয়া অলপ সময়ৰ কাৰণে এখন ঢাকোন দি এইখিনি সিজিব দিছোঁ আৰু দুই মিনিটমান সময় ল' ফ্লেমত ৰখাৰ পাছত মই এইখিনি পুনৰ ভালদৰে ভাজি লৈছোঁ আৰু চাওকচোন বিলাহীখিনিয়ে পূৰা তেল এৰিবলৈ আৰম্ভ কৰিছে আৰু এইখিনি সময়তে আমি বইল কৰি ৰখা গাহৰি মাংসখিনি ইয়াতে ঢালি দিম এতিয়া পুনৰ মই সকলোখিনি ভালদৰে মিক্স কৰি লৰাই ল'ম আৰু আপোনালোকে দেখিছেই ইয়াত মই কোনো ধৰণৰ পেকেট মছলা অকণমানো ব্যৱহাৰ কৰা নাই আৰু এনেদৰেই ডেৰ দুই মিনিট সময় ভজাৰ পাছত এখন ঢাকোন দি মই মাংসখিনি সিজিবলৈ ৰাখিছোঁ আৰু তিনি মিনিটমান সময়ৰ পাছত মই এইখিনি পুনৰ ভালদৰে লৰাই ল'ম আৰু মাংসখিনিত আপোনালোকে সিজিবৰ কাৰণে পানী ব্যৱহাৰ নকৰিব পানী ব্যৱহাৰ কৰিলে ড্ৰাই ফ্ৰাইটো খাই ভাল নালাগে আৰু এনেদৰেই আপোনালোকে 12-15 মিনিটমান সময় মাংসখিনি ভাজি থাকিলেই মাংসখিনি খাবলৈ ৰেডি হয় আৰু এয়া আমাৰ অতি সহজতে মাত্ৰ তিনিটা বস্তুৰে বনোৱা টেষ্টি পৰ্ক ড্ৰাই ফ্ৰাই ৰেডি আপোনালোকেও এবাৰ এনেদৰে পৰ্ক ড্ৰাই ফ্ৰাই বনাই খাই চাবচোন আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম ধন্যবাদ